উডল্যান্ড ফাৰ্নিচাৰ পৰা বনাইছো ম'হৰ ম'হৰ ফলি কেনেকৈ পালো হা কেনেকৈ দেখিবলৈ ডুপ্লিকেট ম'হটো চিনি পাই জানো আপোনালোকে মাৰে থাপ থাপ সেই শিঙৰ ফলি আপোনালোকে কি ভাবিছিলে সেইটো ম'হ নি সেইটো ম'হ নহয় আমি তাক কামুৰি যাম তাৰ শিঙটো থাকে নাই জোঙাকে তাৰ শিঙৰ ফলি এখন ম'হৰ শিঙত ফলি ওলাই আহিছে ম'হৰ শিঙৰ ফলি একদম এনেকৈ ফণিটো যে সোণ লাগি আহিছে বুজিছ সোণৰ গুৰি সোণৰ গুৰি দিছে ফণিখন সোণৰ গুৰি সোণৰ গুৰি খিচখিচিয়া হৈ আহিছে সোণৰ গুৰি ম'হৰ শিঙৰ ফলি পংকজ ম'হৰ শিঙৰ ফলি চাহিয়া পংকজ ম'হৰ শিঙৰ ফলি চাবা নি চাহিয়া এফালা ম'হৰ শিঙৰ ফণি এইটো গাত যে কামুৰে যাবা ম'হটো ম'হৰ শিঙৰ ফলি চা তই তুমি কৈ দেচোন পংকজ মই চাহ তাৰপিছত আমাৰ ভাগৰ মূৰৰ ওপৰিবোৰ কাছ যদি লিখা নাই ৰাইজে বিশ্বাস নকৰে গুচা খাব মন গ'ল মোৰ খোৱা নাই যে তই সেইদিনাখন সেই সোণৰ খাবলৈ তোমাকতো দেখাইছিলে কামফুলি কিছু দেখাবলৈ বাকী আছে আৰু এটা কথা নলাটো যে খান্দিছিলে আজি আমাৰ মোৰ নামত কৰি দিলে আজি সেইটো নলা মোৰ জাবৰ জোথৰ তাত পেলাব নোৱাৰে সেইটো মোৰ আছে তাত মই একদম আমাক লৈ পেলাই প্ৰাইভেট জেট এখন ল'ব লাগিব তাত দুইজনে পাৰ্টি কৰি বিক্ৰম বেতাল কোন বিক্ৰম কোন পিঠিত উঠাটো কোন বিক্ৰম সেইটো বেতাল বিক্ৰম কোন মই এইটো বেতাল বিক্ৰমে বেতালক পেলাই থৈ গুচি যায় যে বিক্ৰমে বেতালক পেলাই এনেকে যায় এই মুখত যে মই পোপা ধৰা নি পোপা ধৰা কি বস্তু কি পোপা ধৰা আমাৰ ভাগৰ মুখত পাত নুফুটা হৈ থাকিলে ফুপা ধৰা বোলে পোপা ধৰা ফুকা ধৰা মাৰিলে ৰাখিলে টেপটো টেটু আমাক এবাৰ একদম মই আঁকিছো কমৰত কি আঁকিছা কমৰত নি ধৰচোন দুখন হাত ইমান কৈছে এতিয়া কওক নমস্কাৰ পিছফালে দি দিওঁ নমস্কাৰ মই এতিয়া এই চাদাম আছে ভৰিখন বিষ দেখিলে তই উল্টাই তোক চুট এটা মাৰি দিলো হেঁতেন তই কিবা বগলী পৰা দি পৰিলি গোবত বগলী পৰা দি পৰিলি ৰাইজ আমাৰ আমাৰে কথাটোকে লটকে লা কলে এতিয়া কৈছিলো কথা মাজত কলে কথাকে লটকে লা কলে এনেই নকবি কৈছে আমাৰ ঘৰত ফুলি আছে আমাৰ ভৰিখন একদম ভীমকলৰ গছৰ গুৰি লিখা হৈ গ'ল ফুলি বোলে একদম ফিটফিটিয়া দি আছে বোলে ধূমকেতু কি কেতু ধূমকেতু তই জানো কেতু ধূম আৰু কেতু এখন ভৰি কুঁহিয়া পেৰা মেচিনত ভৰাব লাগিব তেতিয়াহে মালিচ হ'ব কুঁহিয়াৰ পৰা মেচিনত ৱাশ্বিং মেচিনত ভৰাই দিলে ভাল হ'ব ৱাশ্বিং মেচিনত ঘূৰিহে থাকিব কেনেকে ঘূৰি থাকিলে ভাল লাগিব তাৰ টেম্পাৰেচাৰটো কমি যাব তেতিয়া আৰে বিগ ছিক্সটো যাবলৈ হ'লে কুঁহিয়া মেচিনত এনেকৈ দেখা নাই কেনেকৈ চেপি একদম ৰস উলিয়াই দে ৰাস্তাত এনেকৈ ৰেপি দিয়ে তাৰপিছত কেটেপ হৈ যাব তেতিয়া আপোনাৰ হাৰ্ডিবিলাক কোচ খাই দিব কুঁহিয়া পেৰা মেচিনত এনেকৈ চিধাই হৈ থাকিব তাৰ ভৰিখন ক্ষীণাই যাব আপোনাৰ গোটেই মানুহজনী কুঁহিয়া পেৰা মেচিনৰ ভিতৰত ভৰাব লাগিব তেতিয়া একদম পেৰি দিব নাই স্লিম ফিগাৰ যদি হ'ব বিচাৰিছে আমাৰ একো উপায় পোৱা নাই গতিকে এইবাৰ ভাবিছোঁ কাৰোবাৰ যদি ডাঙৰ শকত কুঁহিয়া পেৰা মেচিন আছে আমাক ভৰাই দিওঁ একদম আমাৰ একদম চেপেটা স্লিম ফিগাৰ হৈ আহিব একদম কাগজৰ লিখে কেনেকৈ থাকিব মইহে শকত আৰু বেলেগ মানুহ শকত নাই কেতিয়া ক'লো বেলেগ শকত নাই আপুনি সেই শকতৰ লিষ্টত পৰিছে এই যে এই কুস্তি খেলে যে চুমুকেইটা এনেকে থাকে চুমুৰ বায়েক চুমুৰ বায়েক নাম কি ভুমু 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 অ ভুমু চুমুৰ ভনীয়েকৰ নাম কি বায়েকৰ নাম কি ভুমু বেছি নহয় ইমান কোন খিনামছ খিনালে ভাল লাগিব মুখখনে ভাল লাগিব চা এয়া তুলসী করছে এই তুলসী দাদা নকবি আৰু
কপালৰ পৰা টিকা পৰা আদি কৰি তাকো কপালত কেনেকৈ আছে দেখাই দিয়াচোন তুলসী তাই ৰঙা তুলসী কেনেকৈ ৰ'দ দিলে ওলাই ৰ'দ দিলে লাই তুলসী তুলসীয়ে গোটেইখন সোণ চপৰা চপৰ পৰিছে আৰু আমাৰ কাণফুলি পাত দেখাম কেতিয়াবা খাৰু পাতটো দেখালো কাণফুলি পাত দেখাম একদম দেখিছে নাই কাণৰ ফুটাটো দেখিছে যে একদম ডাঙৰ ডাঙৰ বলটো আমাৰ কাণফুলি বল তাকে বল বল এটা মই বলটো নিচিনা আমাৰ কেটলিকেইটা নিচিনা পিন্ধো লুলমি লুলমি থাকে এতিয়া গিটিং বলটো নিপিন্ধো নহয় এই কেটলিকেইটা পিন্ধো মোৰ টোপনি নাই কাছহে আনিছে তই ইমান জনী ওকণি টোপনি মোৰ নাই আৰু যে একদম কুঁৱাটো জীয়াই থৈছে আমাৰ কাছ বুলি ভাবিব আৰু বেলেগ মানুহ আহিলে বোলে কাছ বুলি দেখাম চুলিৰে ফোনিয়াবলৈ কৈছো মই ফোনিয়াই দিম ৰ'ব আপুনি কৈছে না সৰু ছোৱালী বুলি তই বেনি গাঠিম এনেকৈ দুডেলিকে ভুম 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 এইটো আমাৰ ল'ৰা দিছোঁ আমাৰ ডেকালত দেখিছে নে ইয়াত পুৰা হেয়াৰ ষ্টাইল yo honey sing a band but yo per yo honey sing chilgam khil leke ye chumma sika sika গানটো ভাইব ভাইবটো আনিব দিয়া ৰ'বা গানৰ ভাইবটো আনিব দিয়া yo মীনা সিং আপোনাক ঘূৰাবলৈ হ'লে এনেকে আটা পিছত চক্কিডাল যে আটা পিছত চক্কিডাল যে কিনাৰত টিকাটো বহুত বহা চক্কি পিছো আটা পিছত ৰুটি বেলে যেনেকৈ ঘেমু পিছত চক্কি এইটো যে এনেকৈ আগৰ দিনত যে মানুহবোৰে এনেকৈ ঘেমু পিচিছিলে যে তাত লাঠিডালৰ ভিতৰত পিঠাডাল ধৰি ল'ব এনেকৈ ঘূৰি দিম য'ত দিশত যাব মন গৈছে মই ঘূৰাই দিম কমৰিয়া মায়ে চুলিটো কোলা গ'ল ন একদম ডিপলি একদম ধুনীয়া ছোৱালী এজনী কামলাং নদীৰ পাৰত বহি থকা এজনী ধুনীয়া ছোৱালী লেচন এটা কৈছিল যে কামলাং নদীৰ পাৰত যে ছোৱালীজনী যে কামলাং নদী পাৰ ওচৰৰ পৰা যে ছোৱালী হৈ গ'ল যে আমাৰ একদম পুৰা তোমালোকৰ এডোখৰত কি নদী এখন আছে জাজি নদী জাজি নদীৰ কিনাৰতে একদম ডিপলি ধুনীয়া ছোৱালী এজনী মাছ আছিলে এতিয়া ৰূপ ধাৰণ কৰি ছোৱালী হৈ গ'ল জলকৰি ইমান চুলি সৰিছে চব ধেৰ চুলি হৈছে গোটাই থোৱা বিকিলে পইচা পাম নহয় সঁচাকে বিকিলে পইচা পায় কি ল'বা বিকিবলৈ তুমি এই সোণৰ কলচী এটাকে ল'ম মই তলৰখিনি ভাঙা মা চুলি যেন নাথাকিবই আপোনাৰ নাথাকক টকলা হৈ গ'লে জকুলা কাপোৰ পিন্ধি থাকিব কোলা কাপোৰ পিন্ধি থাকিব ব্লেক পেণ্ট কি নালাগে মোৰ একো ষ্টাইল নালাগে তই চুলিকেইটি য'ত বাং হৈ যাব এই যে সাগৰত নালাগে তই এইবোৰ সাগৰলৈ নাযাবি ইমান দূৰলৈ তই সেইবোৰলৈ নাযাবি এই নৈ বুলি কয় সাগৰৰ কথা নকবি মোৰ সাগৰ যে মানুহবোৰে যে নালাগে আগৰ টিউব এডোখৰত যে এটা চকুত মাৰি থৈ কেলে জাহাজত যে এইবোৰ যে টিউব এডোখৰ মাৰি থাকে ৰছীডালৰ টিউব এডোখৰ চিৰখন নামটো আছে পাহৰি থাকিব আৰু চালা আৰু চালা আমাৰ চকুত টিউব মাৰিব চকুত টিউব নেকি চকু টিউব এখন মাৰি পেলাই চুলি আছে জ্বৰটো ভঙা নাইছে নাই দুখ পাব নাই চুলিকেইডাল জ্বৰকেইটা ভাঙিব পৰা নাই কালাৰ কোনে লগাই দিয়ে মই কালাৰ মোৰ চুলি পকাই নাই Oh my god! इतना ताजा मिसा कथा कैसे खोल लेते हो माजी? মোৰ চুলি পকাই নাই इतना ताजा मिसा कथा कैसे खेल लेते हो माजी? সঁচা কথা কৈছো মোৰ চুলি এডাল পকা নাই নাই পকা দে নাই পকা চুলি এডালো পকা নাই শাহুৱে কৈছে সঁচা কথা শাহুৱে যি কৈছে সেইটোৱে হ'ব